Hello friends, hokol ka swagatam janaisu apnalokor YouTube channel Mintu blog YouTube channel lot to friends aji mo apnalokor kane ya notun eta blog video loisu e dekhise amar obhatoli bitot bitot obhatoli te mondok ni ase ekhini ado agona ekhini bohe eto doa ghor video hoy je to ami aji boyati jam koila ho aji swale ni bole jam dekhise hokole lahalage hazu hoise jabo kane দেখিছে আমাৰ বজনা পাৰ্টিয়ে বিয়াহত উপাতলিতে বজনা বজাইছে বজাইছে আৰু ইয়াত এইখিনি বস্তু আমাৰ দৰাৰ লগত নিয়া হ'ব কইনা ঘৰলৈ নিয়া হ'ব আৰু এতিয়া সকলোৱে যাবলৈ সাজু হৈছে আৰু সকলোৱে ইতিমধ্যে সকলোৱে ৰাইজে উপস্থিত আছে আৰু এইখন গাড়ী হ'ল আমাৰ এইজন ছাৰ ইয়াত উপস্থিত আছে আমাৰ মাজত এজন আজি গাড়ী চালক গাড়ি চলাই যাব আৰু লগতে মালিকো হয় আৰু দেখি পাইছে দেখ নেক্সট লাগি আছে ইকো এখন লাগি আছে এইবোৰ যিমানখিনি গাড়ী আছে সকলোখিনি গাড়ী নেগেটিং বৰ লাইন যাবলৈ সাজু হৈ আছে দেখিছে আপোনালোকে আৰু তাৰপিছত দেখিছে এখন এখনকৈ গাড়ী এয়া লাইনত উপস্থিত আছে দেখিছে দৰা গাড়ী সকলোখিনি যাবলৈ উপস্থিত হৈছে আৰু ৰাইজে ইয়াত ভিৰ লগাই থৈছে আৰু যিমানখিনি ড্ৰাইভাৰ গাড়ী চালক আছে সকলোৱে উপস্থিত আছে আশা কৰিছোঁ সকলোৱে ভালদৰে কইনাঘৰ গৈ পাব বুলি সেই আশা কামনা কৰিলোঁ আৰু ইতিমধ্যে আপোনালোকে দেখি পাইছে এয়া গাড়ী ভিৰ আপোনালোকে দেখি পাইছে কমেও এখন এখন গাড়ী এখন এখন গাড়ী কৰি এখন গাড়ী ইতিমধ্যে ইয়াত আহি উপস্থিত হৈছে এই দেখিছে আৰু ইয়াত কেইবাখনো গাড়ী দেখি পোৱা গৈছে আৰু লগতে আপোনালোকে দেখিছে এই ছাউণ্ড ছিষ্টেমৰ গাড়ী মই দেখাবলৈ চেষ্টা কৰিম আৰু মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ এই আমাৰ মিছামৰা উঠি অহা যুৱ প্ৰজন্মৰ কেইজন ল'ৰা আছে এই দেখিছে আপোনালোকে সকলোৱে উপস্থিত আছে দৰা ঘৰ ছোৱালী ঘৰ যাব কাৰণে দৰাৰ লগতে সকলোৱে সাজু মানে এতিয়া দৰা ওলাই আহিলে সকলোৱে কইনাঘৰ যাবলৈ ৰেডি হ'ব আৰু আৰু এই আপোনালোকে চিধা চিধা দেখি পাই আছে এইটো দৰা ঘৰ মেইন বাট এইটো ৰাস্তা দি আপোনালোকে দৰাঘৰ ৰবাটলৈ যাব পাৰিব যিহেতু এয়া মই আমি বৰ্তমানে ইয়াৰ ৰাস্তাত ৰখি আছোঁ গাড়ীৰ ওচৰত মই পাৰ্কিঙত ৰখি আছোঁ দেখিছে গাড়ী ইয়াত লাইন কৰি ৰখা হৈছে আৰু এই পদূলিটো এই পদূলিটো চিধা দৰা ৰবাটলৈ যাব এয়া দেখিছে দৰাঘৰত ৰবাটলিতে এয়া সেই ঢোলৰ মাত শুনি পাইছে আপোনালোকে আৰু এই আপোনালোকে দেখি পাইছে আমাৰ দৰা এয়া আৰম্ভ কৰিবলৈ লৈছে এয়া দৰা এয়া ওলাই আহিছে ৰাস্তা পদূলিত আৰু লগতে যিখিনি পৰিয়ালৰ বংশ পৰিয়ালৰ মানুহ কেইজন আছে সকলোৱে লগতে আছে উপস্থিত দেখিছে আপোনালোকে দৰা ওলাই আহিছে যাবলৈ সাজু হৈছে সকলোৱে এয়া দৰাৰ কাৰণে অপেক্ষা কৰি আছে এয়া দৰা আহি পাইছে আমাৰ মাজত আৰু আমাৰ কিছুমান বাগানে কালচাৰ কিছুমান নিয়ম নীতি থাকে এইখিনি নিয়ম বৰ্তমান এয়া বাগানীয় নিয়ম থাকে কালচাৰ থাকে এইখিনি নিয়ম বৰ্তমান এয়া কৰি গৈ আছে দৰাক গাড়ীত নবহাৰ আগতে কিছুমান নিয়ম কৰিবলগীয়া হয় এইখিনি নিয়ম বৰ্তমান এয়া কৰি আছে দেখিছে আপোনালোকে এই দেখিছে আপোনালোকে আমাৰ বাগানীয় কালচাৰ এইটো আমাৰ চাহ জনজাতিৰ এইটো কালচাৰ বুলি ক'ব পাৰি আৰু এয়া দৰাঘৰ কিছুমান নিয়ম থাকে এইখিনি নিয়মেই গাড়ী নুঠাৰ আগত এইখিনি নিয়ম বৰ্তমান এতিয়া কৰি আছে ল'ৰাজনে এইখিনি হোৱাৰ পিছত কিজানি গাড়ীত উঠিবলৈ হ'ব আৰু চাই থাকক ভিডিঅ'টো শেষলৈকে আৰু এয়া আমি নেগেটিং বৰ লাইন আহি পালোঁ আমি হস্পিটেল লাইন আহি পালোঁ এইখিনিতে আমাৰ ছোৱালীজনী ঘৰ আছে কইনাজনীৰ ঘৰ এই দেখিছে অভাৰতলি দেখি পাইছে আৰু ৰাস্তাতে দেখিছে মানুহৰ ভিৰ ৰাইজৰ ভিৰ এই জাষ্ট আমি আহি সোমাইছোঁহে আৰু মই এয়া ব্লক কৰিছোঁ আপোনালোকৰ কাৰণে ক্ষতি কৰিছে ডান্স কৰিছে আৰু আমি বৰ্তমান আহি উপস্থিত হৈছোঁ আৰু চবখিনি দেখিছে তাৰ দৃশ্যবোৰ এনেকুৱা ইয়াৰ মানুহৰ ভিৰ দেখিছে
সকলে আহি ইয়াত ক্ষতি কৰি আছে বা চলিব ফ্ৰেণ্ডছ আজিৰ ব্লগ ভিডিঅ' মোৰ আশা কৰিছোঁ।